নমস্কাৰ সকলো স্বাগতম জানাইছো। আশা কৰিছো আপোনালোক সকলোৱে ভালে আছে। আজি আৰু এটা ভিডিঅ' লৈ আহিছো আৰু এই ভিডিঅ'টো হৈছে অলপ বেলেগ। আজি আমি আচলতে এটা খানা পাতিছো আৰু এই খানাটোত নিমন্ত্ৰণ কৰিছো আমাৰ শহুৰৰ ঘৰখনক, কিয়নো যিহেতু মাঘৰ মাহত জোঁৱাইৰ ঘৰখনক নিমন্ত্ৰণ দিয়া এটা পৰ্ব আছে, আগৰ পৰা চলি আহিছে। গতিকে দেউতা সকলোকে নিমন্ত্ৰণ দিছিলে দেওবাৰৰ দিনটোত, আৰু তাৰ প্ৰস্তুতি আমি কৰি আছো। কেনেকে কৰিছো, কি কি বনাইছিলো, সকলোখিনি আপোনালোকক দেখুৱাম এই ভিডিঅ'টিত। আশা কৰোঁ আপোনালোকে চাই ভাল পাব। আহক তেতিয়াহ'লে ভিডিঅ'টি আৰম্ভ কৰোঁ। দৰ্শকসকল, আমাৰ ইয়াত দেখিছে মাছ ভাজি হৈ গ'ল আৰু এইখন হৈছে মাহত দালি কাঠআলুৰ দালি বনোৱা হৈছে। এইখন কেতিয়াবা দেখুৱাম বেলেগ দিনা ৰেচিপিটো, আজি এনেকৈ দেখুৱালোঁ যিহেতু এতিয়ালৈকে আলহী আহি পোৱা নাই। গতিকে তাৰ আগতে যিমানখিনি পাৰোঁ আমি ৰেডি কৰি থৈ দিওঁ বস্তুখিনি, নহ'লে কথা পতাৰ সময় নহয়। ইয়াত দেখিছে মাছৰ আঞ্জা প্ৰায় হৈ গ'ল। আলহী আহি গ'ল আৰু আলহী আহি কি আমাৰ হেল্প কৰা ষ্টাৰ্ট কৰিয়ে দিলে। এতিয়া হ'ব অলপমান টি ব্ৰেক, আমাৰ চাহৰ ব্যৱস্থা কৰা হৈছে এইখিনিতে, আৰু চাহৰ লগত কিবা কিবি খাম। আমিও চাহটো ৰাতিপুৱাৰ পৰা ভালকৈ খোৱা নাছিলোঁ যিহেতু আলহীৰ লগতে খাম বুলি ৰৈ আছিলোঁ। কিছুমান বস্তু আমি গেছতে বনালোঁ আৰু ছাগলী মাংস, তাৰপিছত কোমোৰাৰ মাছৰ মূৰেৰে খাৰ, তৰকাৰীখন, এনেকৈ কিছুমান বস্তু আমি জুইত বনালোঁ। দুফাল কৰি পেলাই কৰ্ণফ্লাৱাৰ দি ফ্ৰাই কৰিছোঁ, আনফালে ডাঙৰ ডাঙৰ গোল গোলকৈ বেঙেনা বৰ ভাজিছোঁ। এখন হৈছে মিক্স, এখন লাব্ৰা, তাৰপিছত এয়া হৈছে মাংস, তাৰপিছত মাছ আছিলে, চালাড আছিলে আৰু পাপৰ, তাৰপিছত আপোনালোকৰ আছিলে মাছৰ মূৰৰ খাৰ বুলিতো ক'লোৱেই, আৰু বেঙেনা পোৰা, সেইটো স্পেচিয়েল, খুব চবেই খাই ভাল পায়।
গতিকে এনেদৰে আমাৰ গোটেইখিনি ৰেডি হৈ গ'ল। এতিয়া আমি আলহীখিনি খাবলৈ দিম। সকলে ইয়াত দেখিছে এতিয়া আমি খাব বহিছোঁ আৰু গোটেইখিনিতে খোৱা লোৱা হৈ গ'ল। আগৰ বেঞ্চটো ছেকেণ্ড বেঞ্চটো আমি বহিছোঁ। খানাৰ কথাটো আপোনালোকক কৈছোঁৱে, আলহীখিনি যথেষ্ট খাই ভাল পোৱা বুলি ক'লে, সেইটো শুনিও ভাল লাগিল। আৰু এনেদৰে আমাৰ দিনটো বৰ ধুনীয়াকৈ গ'ল। আৰু সন্ধিয়াৰ সময়ত আমাৰ গাগলু বনাৰ লগত পূৰা মানে যিটো ধেমালি চলি আছে ইয়াত দেখিছে আপোনালোকে, সকলোখিনি ঘেৰা কৰি ধৰিছে তাৰ বৰ ফূৰ্তি। কাৰণ বৰদেউতাক বৰমা আইতাক সকলোখিনিকে লগ পালে যে একেটা ফূৰ্তি সীমা নাই, চায়ে থাকে, খেলি থাকে। আৰু এনেকৈ আমাৰ সন্ধিয়া হ'ল, তাৰপাছত আমি সন্ধিয়া চাহ কাপো খালোঁ এতিয়া। গতিকে দৰ্শকসকল, খুবেই ভাল লাগিল দিনটো। গোটেইখিনি মানুহ আহিলে, খাই বৰ ভাল পোৱা বুলি কৈছে। গতিকে ভগৱানৰ ওচৰত এইটোৱে প্ৰাৰ্থনা কৰিছোঁ যাতে এনেকুৱা দিন আৰু আহক। আৰু আজিলৈকে এই ভিডিঅ'টো এইখিনিতে এৰিছোঁ। পুনৰবাৰ লগ পাম আৰু এটা ভিডিঅ'ৰ সৈতে। নমস্কাৰ।
খবৰ দৰে গুছি নাই কি জামুলে আছে এই বগাই বগাই যায় আছে এই সরি কি মান দে গুছি ওদেবি আ বলা Yeah, I'm going to go to the email.